অহা 10 নৱেম্বৰৰ পৰা আপোনালোকৰ বেংক একাউণ্টটো প্ৰত্যেক মাহৰ 10 তাৰিখে 1250 টকা আপোনালোকৰ বেংক একাউণ্টত প্ৰত্যেক মাহতে জমা হ'ব 1250 টকাত এখন ঘৰ চলিব পাৰে নে মাত্ৰ 1250 টকাত বিদ্যুতৰ বিলৰ পৰা খাদ্য সামগ্ৰী লৈ চলিব পাৰে নে এখন ঘৰ মাত্ৰ 1250 টকাত এটা পৰিয়াল চলাব পাৰিব নে মন্ত্রী বিধায়কে অনুদয় আসনৰ ধন কোট খৰচ কৰিব বুজাই দিলে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মাই বিদ্যুতৰ বাবে 250 টকা বিল নামত আপোনালোকে দিব কিন্তু আপোনালোকে সরকারক যে লাইটৰ বিলৰ টকা দিব সেইটো সরকারে আপোনালোকক দিব আৰু আপোনালোকে সরকারক দিব তাৰ মানে সরকারৰ টকা সরকারে লব আপোনালোকে ঘৰত লাইটৰ বিলৰ কাৰণে নিজৰ পৰা টকা খৰচ কৰিব নালাগে তাৰ কাৰণে আমি আপোনালোকক 250 টকা আমি দিছো ঔষধৰ বাবে 450 টকা যদি ঘৰত আমি থাকো ঔষধ পাতিটো কিনিব লাগিব মাহত অলপ হলেও সেই কাৰণে আমি আপোনালোকক 450 টকা দিও 2 কেজি ডাইলৰ বাবে 200 টকা আমি আপোনালোকক 200 টকা কিহৰ কাৰণে দিও যাতে ঘৰত 2 কেজি ডালি আপোনালোকে কিনিব পাৰে চেনীৰ বাবে 80 টকা আমাৰ কথা হল যে ঘৰত চাহ খাব লাগে আমাক চেনী লাগে তাৰ কাৰণে আমি আপোনালোকক 80 টকা দিলো যাতে আপোনালোকে 2 কেজি চেনী ঘৰত কিনিব পাৰে কল আপেলৰ বাবে 150 টকা অকণমান কেতিয়াবা আপেল কল খাবৰ কাৰণেও মনত ইচ্ছা যায় তাৰ কাৰণে আমি আপোনালোকক 150 টকা দিলো ঋণ মাফ কৰিবৰ বাবে 170 টকা কোভিডৰ সময়ত আই মাতৃসকলে ইজনৰ পৰা 1000 টকা ধাৰ লৈছিল 2000 টকা ধাৰ লৈছিল সেই ধাৰবিলাকৰ কাৰণে ধৰুৱাই ঘৰত আহি দিগদাৰি কৰি থাকে সেইকাৰণে আমি 170 টকা দিছোঁ যাতে মাহে মাহে আপোনালোকে অলপ অলপকৈ দি পেলাই ধাৰখিনি মাৰি পেলাব পাৰে অৰুণোদয় আঁচনিৰ 250 টকা কোড কেনেকৈ মহিলাই ব্যৱহাৰ কৰিব এই সন্দৰ্ভত বুজাই দিলে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৰুণোদয় আঁচনি 2.0 মুকলি কৰি এনেদৰে ৰাজ্যৰ লাখ লাখ মহিলাৰ বাবে ঘোষণা কৰিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমান্তৰালভাৱে ৰাজ্যৰ মহিলাসকলক আহ্বান জনালে যে অৰুণোদয় আঁচনিৰ ধন মহিলাসকলে যাতে নিজৰ স্বামীক নিদিয়ে তেতিয়া মই সকলোকে এটাই কথা কওঁ যে এই অৰুণোদয়ৰ মালিক ঘৰৰ মহিলাগৰাকী গিৰিয়েক নহয় ঠিক আছে স্বামী অৰুণোদয়ৰ মালিক নহয় গতিকে এই অৰুণোদয়ৰ টকা আপোনালোকে স্বামীক নিদিব ডিজিটেল ডেস্ক অসম লাইভ 24